News Rajot Swadhinota Dibokor Dintutei, Botoror Kalro, Botore Sodike, Etia Tosnos Kora, Dekibule Pagus, Dumuhar Tandop, Logote, or Bojopato Dugoraki Luke Pran Hirace, Rajot, or Enedre, a Swadhinota Dibokor Dintute, Botore Kalro, Taran Kurile, Hontrax Sisti Kurile, Homogro, Rajot, Ami Hobistar Kabor to Lehar, Sustakurim. At a Dower Hobbers and I saw a Mutu Swadhinota Dibokor Dintute, Rajot, Botoror Kalro, Botorele, Poyon Kodru. প্রচণ্ড ধুমুহা বৰষুণে তছনছ কৰিলে ৰাজ্যৰ বিভিন্ন প্ৰান্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা বৰষুণ বৰ্জ্যপাতত ৰাজ্যত প্ৰাণ খেৰুৱালে দুগৰাকীকৈ লোকে আৰু সমান্তৰালকৈ নামনি অসমৰ বিভিন্ন ঠাইত প্ৰচণ্ড ধুমুহা আৰু বৰষুণ দেখিবলৈ পোৱা গ'ল আজিৰ দিনটোতেই আৰু মানিকপুৰ সকলা মিত্ৰগুলা জপিয়া কুকিলাত ধুমুহাৰ সন্ত্ৰাক ধুমুহাৰ তাণ্ডৱ স্বাধীনতা দিবসৰ দিনটোতেই আৰু প্ৰচণ্ড ধুমুহাই নষ্ট কৰিলে হাত পাচলিৰ খেতি আৰু কৃষকে মুৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল বিচ্ছিন্ন হৈ পৰিল যোগাযোগ আৰু বিদ্যুৎ সেৱা প্ৰকাণ্ড গছ উভালি পৰা পৰিলক্ষিত হৈছে এটা ডাঙৰ খবৰ বৰ্জ্য পৰি বৰক্ষেত্ৰৰ কুৰিহা মাৰি দুই ভাতৃৰ মৃত্যু হ'ল আজিৰ দিনটোতেই আৰু স্বাধীনতা দিবসৰ দিনটোতেই আজি মৃত্যু হৈছে নিহত হৈছে গাড়ীঘাট গাঁৱৰ একাত আলী আৰু জায়েদ আলী স্বাধীনতা দিবসৰ দিনটোতে ৰাজ্যত এনেদৰে বতৰৰ কালৰূপ ভয়ংকৰ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে বিধংসী ধুমুহা যিকোনো মুহূৰ্ততে তছনছ কৰি পেলালে সকলো ঘৰৰ আসবাব সামগ্ৰী উৰুৱাই লৈ গ'ল সমান্তৰালকৈ প্ৰকাণ্ড গছ ৰাজপথতে উফালি পৰিল তাৰ পাছত যোগাযোগ ব্যৱস্থা যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিল বিদ্যুৎ সেৱা বিচ্ছিন্ন হৈ পৰিল আৰু আজি এই স্বাধীনতা দিবসৰ দিনটোতেই কাৰোবাৰ বাবে কাল হোৱা পৰিলক্ষিত হৈছে দুগৰাকী লোকে বৰ্জ্যপাতত প্ৰাণ হেৰুৱাইছে আৰু সমান্তৰালকৈ লক্ষণীয়ভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজিৰ দিনটোত কেইবাটাও পথ দুৰ্ঘটনা কেইবাগৰাকীৰ প্ৰাণ হেৰুৱাইছে সমান্তৰালকৈ প্ৰকৃতিৰ তাণ্ডৱ আজিৰ দিনটোত ৰাজ্যৰ চৌদিশে বিশেষকৈ নামনি অসমত যথেষ্ট প্ৰভাৱ পেলালে বতৰে কালৰূপ ধাৰণ কৰা পৰিলক্ষিত হ'ল স্বাধীনতা দিবসৰ দিনটোতে ৰাজ্যত এনেদৰে বতৰৰ কালৰূপ বতৰৰ তাণ্ডৱ বতা ধুমুহা নিমিষতে আহিল আৰু সেই নিমিষতে অহা এজাক ধুমুহাই সকলো তছনছ কৰি ধ্বংস কৰি পেলোৱা পৰিলক্ষিত হৈছে প্ৰকাণ্ড গছ উভালি পৰিল আবেলিৰ ভাগত দৃশ্যাংশ আমি দেখুৱাইছো বৰ্জ্যপাতটো প্ৰাণ হেৰুৱাইছে দুগৰাকী লোকে আৰু সেই দৃশ্যাংশ আপোনালোকে মন কৰক এনেদৰে নিশাৰ ভাগত সন্ধিয়াৰ ভাগত অহা এজাক ধুমুহাই নিমিষতে সকলো তছনছ কৰিলে প্ৰচণ্ড বেগত আহিছিল ধুমুহা আৰু সেই ধুমুহাই সকলো শেষ কৰি পেলালে প্ৰকাণ্ড গছ উভালি পৰিল ঘৰৰ টিনপাত সকলো আচবাব সামগ্ৰী উৰুৱাই লৈ গ'ল যাৰ পৰিপ্ৰেক্ষিতত এতিয়া যোগাযোগ ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে ৰাস্তা ব্লক হৈ পৰিছে কিন্তু প্ৰকাণ্ড গছ ৰাজপথতে বাগৰি পৰিল যা বিদ্যুতৰ খুঁটা উভালি পৰিল ভাগি পৰিল যাৰ পৰিপ্ৰেক্ষিতত এতিয়া অন্ধকাৰত নিশা কটাবলগীয়া হৈছে এই বিপত্তৰ অঞ্চলৰ লোকে বিজুলী নাই বিদ্যুৎ সেৱা বিচ্ছিন্ন হৈ পৰিছে যাতায়াত যোগাযোগ ব্যৱস্থা বিচ্ছিন্ন হৈ পৰে আৰু তাৰ পাছতে এতিয়া হাহাকাৰ মূৰে কপালে হাত দিবলগীয়া হৈছে এই সকল লোকে আজি স্বাধীনতা দিবসৰ দিনটোতে এনেদৰে এইসকল লোকৰ মাজত কাল অমানিশা নামি অহা পৰিলক্ষিত হ'ল আৰু নলবাৰী মুকালমতো দেখিবলৈ পোৱা গ'ল বৰ্জ্যপাতত দুগৰাকী লোকে প্ৰাণ হেৰুৱাইছে দুগৰাকী ভাতৃয়ে একেলগে প্ৰাণ হেৰুৱাইছে নলবাৰীত য'ত নলবাৰীত বৰ্জ্য পৰি দুগৰাকী লোকৰ মৃত্যু হৈছে আৰু ইতিমধ্যে নাম উল্লেখ কৰিছোঁ নিহত হৈছে গাড়ীঘাট গাঁৱৰ একাত আলী যাৰ বয়স 35 বছৰ আৰু ভাতৃ জায়েদ আলী একাত আলীৰ ভাতৃও জায়েদ আলীও মৃত্যু হৈছে নিহত হৈছে এই বৰ্জ্য পৰি আৰু ৰাজ্যত এনেদৰে প্ৰকৃতিৰ তাণ্ডৱ আজিৰ দিনটোতেই স্বাধীনতা দিৱস ৰাজ্যৰ চৌদিশে স্বাধীনতা দিৱসক লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিলে আৰু তাৰ মাজত বোমাতংকৰো খবৰ আহিল বা আপত্তিজনক সন্দেহজনক সামগ্ৰীৰ খবৰো আহিল সেই খবৰক লৈও চাঞ্চল্যৰ সৃষ্টি হ'ল ইত্যাদি সেই সকলোৰে মাজতে দেখিবলৈ পোৱা গ'ল বতৰৰ তাণ্ডৱ প্ৰকৃতিৰ তাণ্ডৱ প্ৰকৃতিয়ে ধ্বংসলীলা চলালে এজাক ধুমুহাই নিমিষতে সকলো তছনছ কৰি ধ্বংস কৰি থৈ যোৱা পৰিলক্ষিত হৈছে আৰু এই দৃশ্যাংশ আমি দেখাইছোঁ প্ৰকাণ্ড গছ উভালি পৰিছে প্ৰকাণ্ড গছ উভালি পৰাৰ পৰিপ্ৰেক্ষিতত যাতায়াত যোগাযোগ ব্যৱস্থা সকলো বিচ্ছিন্ন হৈ পৰিছে আৰু তাৰ পাছতে এইসকল লোকে এতিয়া অন্ধকাৰত কটাবলগীয়া হৈছে কিয়নো বিদ্যুৎ সেৱাও বিচ্ছিন্ন হৈ পৰিছে কেৱল ইমানেই নহয় নানা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে বৰ্তমান কিয়নো স্বাধীনতা দিৱসৰ আনন্দ উল্লাসৰ মাজতে এজাক ধুমুহা আৰু এজাক ধুমুহাই সকলো তছনছ কৰি থৈ গ'ল নিমিষতে ৰাজ্যত এনেদৰে প্ৰকৃতিৰ তাণ্ডৱ আৰু বিশেষকৈ নামনি অসমত বিশেষ প্ৰভাৱ পৰা পৰিলক্ষিত হ'ল এই ধুমুহাৰ আৰু সেই ধুমুহাই সকলো তছনছ কৰিলে নিমিষতে